নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু ছাকচেছ ভিউলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাই আজিৰ ছেশ্যনটো আমি ষ্টাৰ্ট কৰি আছোঁ। তো আজিৰ ছেশ্যনত হৈছে ডেইলী কাৰেণ্ট এফেয়াৰ ছিৰিজৰ 8 নম্বৰ ভাগটো, ঠিক আছে, পাৰ্ট 8। এই পাৰ্টত আপোনালোকে পাব মোষ্ট ইম্পৰ্টেণ্ট এণ্ড এক্সপেক্টেড কাৰেণ্ট এফেয়াৰ কুৱেশ্যনবোৰ, আৰু লগত থাকিব আপোনাৰ আজিৰ দিনটোৰ ঘটনাবোৰ, ঠিক আছে। তো আহক আমি ষ্টাৰ্ট কৰিম। ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট জনাম আপোনাক, যদি আপুনি আমাৰ চেনেলত নতুন আৰু প্ৰথমবাৰ এই ভিডিঅ'খন চাই আছে, তেন্তে ভিডিঅ'ৰ তলত এটা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বুটন পাব, এই বুটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগত থকা এটা বেল আইকন পাব, এই বেল আইকনটো দবাই দিব, কিয়নো এইটো জাননী বেল হয়, এইটো অন নকৰিলে আপুনি নেক্সট আপলোডৰ জাননী মেছেজটো আপুনি নাপাব, ঠিক আছে। তো আহক আমি ষ্টাৰ্ট কৰি আছোঁ, প্ৰথম কুৱেশ্যনটো লৈছোঁ। প্ৰথম কুৱেশ্যনটো হৈছে আপোনাৰ, হুইচ অফ দ্য ফলোয়িং চিটিজ ইজ দ্য প্ৰিন্সিপাল চিট অফ দ্য মধ্যপ্ৰদেশ হাইকোৰ্ট, অৰ্থাৎ মধ্যপ্ৰদেশ হাইকোৰ্টৰ মুখ্য আসন কোন চহৰত অৱস্থিত। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব ডি, জবলপুৰ, অপশ্যন ডি, জবলপুৰ। আহক আমি কুৱেশ্যন নম্বৰ 2 লৈছোঁ। কুৱেশ্যন নম্বৰ 2 হৈছে, ইণ্ডিয়া হেজ ৰিচেণ্টলি চাইণ্ড পেক্ট উইথ হুইচ কাণ্ট্ৰি টু কলাবৰেট অন কেঞ্চাৰ ৰিচাৰ্চ, অৰ্থাৎ ভাৰত সম্প্ৰতি কেঞ্চাৰ গৱেষণাত সহযোগিতা কৰাৰ বাবে কোন দেশৰ লগত চুক্তি স্বাক্ষৰ কৰিলে, ঠিক আছে। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ বি, অপশ্যন বি, ইউনাইটেড কিংডম, অপশ্যন বি, ইউনাইটেড কিংডম। আহক কুৱেশ্যন নম্বৰ 3 লৈছোঁ। কুৱেশ্যন নম্বৰ 3 হৈছে আপোনাৰ, হু হেজ বিন অনাৰ্ড দ্য লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড এট দ্য 6th ইণ্ডিয়ান ছ'চিয়েল ৱৰ্ক কংগ্ৰেছ ইন নিউ দিল্লী, অৰ্থাৎ নতুন দিল্লীৰ 6ম ইণ্ডিয়ান ছ'চিয়েল ৱৰ্ক কংগ্ৰেছে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড কাক সন্মানিত কৰিছে। তো ইয়াৰ কাৰেক্ট আনচাৰটো আপোনাৰ অপশ্যন ডি, অপশ্যন ডি আপোনাৰ মাৰ্থা ফাৰেল, মাৰ্থা ফাৰেল, অপশ্যন ডি। আহক কুৱেশ্যন নম্বৰ 4 লৈছোঁ। কুৱেশ্যন নম্বৰ 4 হৈছে আপোনাৰ, ইছৰো হেজ ছাকচেছফুলি লঞ্চড GS-AT-29 ছেটেলাইট ইন টু স্পেচ ফ্ৰম হুইচ লঞ্চ ভেহিকেল, অৰ্থাৎ ইছৰোৱে কোনটো কঢ়িয়াই নিয়া বাহনেৰে GS-AT-29 উপগ্ৰহটো সফলতাৰে মহাকাশলৈ উৎক্ষেপণ কৰিছে। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ এ, GSLV Mark 3, GSLV Mark 3। আহক কুৱেশ্যন নম্বৰ 5 লৈছোঁ। কুৱেশ্যন নম্বৰ 5 হৈছে আপোনাৰ, হু হেজ বিন এপইণ্টেড দ্য নিউ চিফ ৰিপ্ৰেজেণ্টেটিভ ফৰ এছিয়া এণ্ড দ্য পেচিফিক বাই দ্য বেংক ফৰ ইণ্টাৰনেশ্যনেল ছেটেলমেণ্টছ, অৰ্থাৎ বেংক ফৰ ইণ্টাৰনেশ্যনেল ছেটেলমেণ্টছ, অৰ্থাৎ BISO-ৰ দ্বাৰা নিযুক্তি দিয়া চিফ ৰিপ্ৰেজেণ্টেটিভ ফৰ এছিয়া এণ্ড পেচিফিকৰ নতুন প্ৰতিনিধি কোন হয়। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ সিদ্ধাৰ্থ তিৱাৰী, সিদ্ধাৰ্থ তিৱাৰী, অপশ্যন চি। আৰু কুৱেশ্যন নম্বৰ 6 লৈছোঁ। কুৱেশ্যন নম্বৰ 6 হৈছে আপোনাৰ, হুইচ ষ্টেট পুলিচ লঞ্চ ই লাৰ্ণিং পৰ্টেল নিপুণ ফৰ ট্ৰেইনিং ইটছ পাৰ্চনেল, অৰ্থাৎ কোন ৰাজ্য পুলিচে নিজস্ব কৰ্মীসকলক প্ৰশিক্ষণৰ বাবে ই লাৰ্ণিং পৰ্টেল নিপুণ আৰম্ভ কৰি। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ চি, দিল্লী পুলিচ, ঠিক আছে, দিল্লী পুলিচে নিপুণ পৰ্টেলটো আৰম্ভ কৰিছে, ঠিক আছে। তো আহক কুৱেশ্যন নম্বৰ 7 লৈছোঁ। কুৱেশ্যন নম্বৰ 7 হৈছে আপোনাৰ, হুইচ ইণ্ডিয়ান স্পৰ্টছ পাৰ্চন হেজ বিন এপইণ্টেড এজ ইউনিচেফ ইণ্ডিয়াছ ফাৰ্ষ্ট ইভাৰ ইউথ এম্বেচাডৰ, অৰ্থাৎ কোন ভাৰতীয় খেলুৱৈক ইউনিচেফ ভাৰতৰ প্ৰথম যুৱা ৰাষ্ট্ৰদূত নিযুক্ত কৰিলে, ঠিক আছে। তো আপোনাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, হিমা দাস, অসমৰ ছোৱালী হয় হিমা দাস। তো আহক আমি কুৱেশ্যন নম্বৰ 8 লৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 8 হৈছে আপোনাৰ, হুইচ অফ দ্য ফলোয়িং ইণ্টাৰনেশ্যনেল পাৰ্চনেলিটিজ উইল বি চিফ গেষ্ট এট দ্য 2019 ৰিপাব্লিক ডে পেৰেড অফ ইণ্ডিয়া, অৰ্থাৎ কোন আন্তঃৰাষ্ট্ৰীয় ব্যক্তিত্বক 2019 গণতন্ত্ৰ দিৱস পেৰেডত মুখ্য অতিথি হিচাপে স্থান দিয়া হৈছে। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ বি, চিৰিল ৰামাফোচা, চিৰিল ৰামাফোচা, অপশ্যন বি। আহক
আহক আমি কুৱেশ্যন নম্বৰ নাইন লৈছোঁ। কুৱেশ্যন নম্বৰ নাইন হৈছে হুইচ চিটি ইজ দ্য ভেনু অফ দ্য 2018 ওমেন্স ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপ, অৰ্থাৎ 2018 মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপৰ বাবে তলৰ কোন চহৰটো নিৰ্ধাৰিত হৈছে। ঠিক আছে, তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব এ নিউ দিল্লী, অপশ্যন এ নিউ দিল্লী। ঠিক আছে, তো আহক কুৱেশ্যন নম্বৰ টেন লৈছোঁ আমি। কুৱেশ্যন নম্বৰ টেন হৈছে হুইচ কাণ্ট্ৰি ইজ দ্য কাৰেণ্ট চেয়াৰ এট দ্য 13th এছিয়া ছাবমিট, অৰ্থাৎ 13তম এছিয়া ছাবমিট 2018 কোন দেশটো বৰ্তমান মুখ্য। তো ইয়াৰ কাৰেক্ট আনচাৰটো বেছি ছিংগাপুৰ, অপশ্যন চি ছিংগাপুৰ। তো ফ্ৰেণ্ডছ, আজি ইমানেই, আৰু লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে আপুনি সুস্থ, সুন্দৰ আৰু মংগলময় থাকক। জয় আই অসম।